Hi guys, কি খবৰ নমস্কাৰ মই ডিপজিটিক কুইক এছএমএছ ইউটিউব চেনেল সকলোকে স্বাগতম জনাইছো এটা নতুন ভিডিঅলৈ বন্ধুসকল আজি আপোনালোকক এইটো ভিডিঅত মই দুটা ওয়েবসাইটৰ বিষয়ে ক'ম যাৰ সহায়ত যদি আপোনালোকে ভিডিঅ'ছ আৰু ফটোজ ইউজ কৰে আপোনালোকৰ ভৱিষ্যতত কেতিয়াও কপিৰাইট ক্লেম হক বা ষ্ট্ৰাইক নালাগে সম্পূৰ্ণৰূপে ফ্ৰী হয় ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে কিছুমান ভিডিঅ'ত ভয়েস ওভাৰ দিয়ে ভয়েস ওভাৰ লগে লগে যদি আপোনালোকে ফটোজ আৰু ভিডিঅ'ছৰ আকাৰে সেই ভিডিঅ'টো দেখাব বিচাৰে তেতিয়াহ'লে সেই ভিডিঅ'টো আৰু ইন্টাৰেষ্টিং হৈ যায় আৰু লগতে মানুহে চাইও বেছি ভাল পায় সো বন্ধুসকল কোনটা ওয়েবসাইটৰ পৰা আপোনালোকে ধুনীয়াকৈ ফ্ৰীতে ইউজ কৰিব পাৰিব ভিডিঅ'ছ আৰু ফটোজ গোটেইখিনি মোৰ মোবাইল স্ক্ৰীনত দেখাম যদি মোৰ চেনেলটো কোনোবাই প্ৰথমবাৰ কাৰণে ভিজিট কৰিছে তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি পিনে বেলটো টিপি অল কৰি ল'ব এনেকুৱা ধৰণৰ যদি আপোনালোকে ভিডিঅ'সমূহ চাই থাকিব বিচাৰে সো বলক আমি ভিডিঅ'টো এটা আৰম্ভ কৰোঁ এতিয়া বন্ধুসকল আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু ওপেন কৰাৰ পিছত ইয়াতে সাৰ্চ কৰিব pexels.com তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ডাইৰেক্ট অফিচিয়েল ৱেবছাইটলৈ আহিব ৱেবছাইটত অহাৰ পিছত ফ্ৰেণ্ডসকল ইয়াতে বহুতবিলাক ফটোজ আৰু ভিডিঅ'জ দেখিব পাৰিব সব ইয়াতে বহুতবিলাক দিয়া আছে আৰু যদি আপোনালোকে নিজৰ ইচ্ছামতে ওপৰত সাৰ্চ ফৰ ফ্ৰী ফটোজ আছে এনেকৈ আপোনালোকে ফটোজ আৰু ভিডিঅ'জ সাৰ্চ কৰিব পাৰিব মই ফাৰ্ষ্ট এখন আপোনালোকক ইয়াতে ডাউনলোড কৰি দেখাম এই ফটোখন ইয়াতে ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল তলত আহিব অহাৰ পিছত যদি ইয়াৰ ফটো কোৱালিটি আপোনালোকে চুজ কৰিব বিচাৰে তেতিয়াহ'লে ইয়াতে ক্লিক কৰি আপোনালোকে ইয়াতে চুজ কৰিব পাৰিব ফটো কোৱালিটি তাৰপিছত ইনফো যদি ক্লিক কৰে ফ্ৰেণ্ডসকল চাওক ইয়াতে সম্পূৰ্ণৰূপে ফ্ৰী হয় ইয়াতে লিখি দিছে ফ্ৰী টু ইউজ নো এট্ৰিবিউশ্যন ৰিকুৱাৰ্ড আপোনালোকে কোনো ইয়াতে ক্ৰেডিট দিব নালাগে বিন্দাছ ইউজ কৰক টেনশ্যন নোহোৱাকৈ তাৰপিছত ফ্ৰেণ্ডসকল ইয়াতে ডাউনলোড আছে ফ্ৰী ডাউনলোডত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত তলত আহিব অহাৰ পিছত ইয়াতে ক্লিক হেয়াৰ আছে ইয়াতে ক্লিক হেয়াৰ কৰি দিব আকৌ কৰিব লাগিব ক্লিক হিয়াৰ কৰি দিয়াৰ লগে লগে ফ্ৰেণ্ডসকল ইয়াত আছে ইয়াতে ডাউনলোড কৰি দিব ডাউনলোড কৰি দিয়াৰ লগে লগে ওপৰত চাওক ফ্ৰেণ্ডসকল ইয়াৰ ফটোখন ডাউনলোড কমপ্লিট হৈ গ'ল তাৰপিছত ফ্ৰেণ্ডসকল যদি আপোনালোকে ভিডিঅ'ছ কিছুমান ডাউনলোড কৰিব বিচাৰে চাওক ইয়াতে মই দেখাইছোঁ ইয়াতে ভিডিঅ'ছ মই ইয়াতে এক্সাৰচাইজ আজি য়োগা ভিডিঅ' কিছুমান মই ডাউনলোড কৰি দেখাম ইয়াতে য়োগা বুলি চাৰ্চ কৰি দিম তাৰপিছত ফ্ৰেণ্ডসকল ইয়াতে ফটো চাইছে আপোনালোকে ভিডিঅ'ত সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল ইয়াতে দেখিছে বহুতবিলাক য়োগা ভিডিঅ'ছ আহি গৈছে মই ইয়াৰে এখন ডাউনলোড কৰি দেখাম ইয়াতে ডাউনলোড আছে ইয়াতে ডাউনলোডত ক্লিক কৰি দিম ভিডিঅ'টো আহি গৈছে ফ্ৰেণ্ডসকল চাওক ইয়াতে একে চেম চিষ্টেম ইয়াতে ক্লিক কৰিলে আপোনালোকৰ কোৱালিটি চুজ কৰিব পাৰিব তাৰপিছত ডাউনলোড আছে ইয়াতো মই ফ্ৰেণ্ডসকল দেখাই দিছোঁ ইনফোত যায় সম্পূৰ্ণৰূপে ফ্ৰী হয় ইয়াতো লিখা আছে সব ফ্ৰী টু ইউজ নো এট্ৰিবিউশ্যন ৰিকুৱাৰ্ড তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ডাইৰেক্ট ইয়াতে ফ্ৰী ডাউনলোডত ক্লিক কৰি তলত ক্লিক হেয়াৰ কৰি দিব ক্লিক হেয়াৰ কৰি দিয়াৰ লগে লগে এনেকৈ ডাউনলোড কৰি দিব আপোনালোকৰ এই ভিডিঅ'টো ডাউনলোড হৈ যাব আৰু এই ভিডিঅ'বিলাক আপোনালোকে নিজৰ ভিডিঅ'ত ইউজ কৰিব পাৰিব কোনো ধৰণৰ ক্ৰেডিট নিদিলেও চলি যাব ফ্ৰেণ্ডসকল আমাৰ 2 নম্বৰ ৱেবছাইটটো হৈছে পিক্সাবে এনেকৈ সাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে ডাইৰেক্ট ইয়াতে অফিচিয়েল ৱেবছাইটলৈ আহি যাব অহাৰ পিছত ফ্ৰেণ্ডসকল ইয়াতে চাওক ইয়াতে ইমেজ আছে ইয়াতে সিলেক্ট কৰি ল'ব লাগিব ইয়াতে ভিডিঅ'ছ আছে আপোনালোক যি লাগে মই আজি আপোনালোকক এটা সাবস্ক্ৰাইব বাটনটো ডাউনলোড কৰি দেখাম চাওক ইয়াতে সাবস্ক্ৰাইব বাটনটো যদি আপোনালোকে এনেকৈ সাৰ্চ কৰি দিয়াৰ লগে লগে বহুতবিলাক এনেকৈ সাবস্ক্ৰাইব বাটনৰ গ্ৰীণ স্ক্ৰীন ভিডিঅ' আহি যাব ইয়াতে আপোনালোকে যিবিলাক ডাউনলোড কৰিব বিচাৰে ডাইৰেক্ট ডাউনলোড কৰিব পাৰিব এইটো চাওক বহুত পপুলাৰ হয় চাওক ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে ভিডিঅ'টো আহি যাব এনেকৈ আপোনালোকে প্লে কৰি চাব পাৰে ঠিক হৈছে ফ্ৰেণ্ডসকল ইয়াত তাৰপিছত ফ্ৰেণ্ডসকল ইয়াতে তললৈ আহিব অহাৰ পিছত চাওক ফ্ৰেণ্ডসকল ইয়াতো লিখা আছে যে আপোনালোকে বিন্দাছ ইউজ কৰিব পাৰিব ইয়াতে কোনো ধৰণৰ ক্ৰেডিট দিব নালাগে ফ্ৰী ফৰ কমাৰ্চিয়েল ইউজ নো এট্ৰিবিউশ্যন ৰিকুৱাৰ্ড তাৰপিছত ফ্ৰেণ্ডসকল ইয়াতে লিখা আছে ফ্ৰী ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতো চুজ কৰিব পাৰিব এনেকৈ ডাউনলোড কৰি দিব এনেকৈ ডাউনলোড হৈ যাব আপোনাৰ ভিডিঅ'জ আৰু ফটোজবিলাক সো ভিডিঅ'টো আজিলৈ ইমানে ভিডিঅ'টো যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব যদি মোৰ চেনেলটো প্ৰথমবাৰ কাৰণে ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি পিনে বেলটো টিপি দিব নাপাহৰিব